কাৰণলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 20 ডিচেম্বৰৰ কাৰণে নিফটি বেংক নিফটি ডিছকাশ্যন ফুল এনালাইচিছ। তাৰ আগতে আগৰ ভিডিঅ'টোত আমি এটা কথা জনাইছিলোঁ যে মাৰ্কেটখন অলৰেডি বিয়াৰিছ হৈ আছে। চ' মাৰ্কেটখন খুলিলে আপোনাৰ 24,000ৰ তলত। তাৰপিছত সেই যিমান বহুত তলত খুলিছে কাৰণে ৰিকভাৰী ল'ব লগা আছিল, ৰিকভাৰী ল'লে। তাৰ লগতে এক্সপায়াৰিও আছিল। চ' মাৰ্কেটখন সেই গোটেই দিনটো এই 23,950 মানতে আপ এণ্ড ডাউন কৰি আছিল। মাজে মাজে 24,000লৈকে টাচ কৰিব যায়, কিন্তু আকৌ কল ৰাইটাৰ্ছে মাৰ্কেট তলত পেলাই দিয়ে। এতিয়া চাব গ'লে মাৰ্কেটখনতো বিয়াৰিছ হ'লেই, আৰু আজি মাৰ্ক টু মাৰ্ক লছ বহুতৰে হৈছে। গতিকে মাৰ্কেটখনত এতিয়া কি হ'ব, বহুতে ভাবি আছে যে ইমানৰ পৰা 24,800ৰ পৰা 23,800 পাই গ'ল, 1000 পইণ্ট বহুত তলত আহি গ'ল। গতিকে এটা ৰিকভাৰী ল'ব লাগে বুলি মই যদি কওঁ, ৰিকভাৰীৰ কোনো এটা চান্স নাই এতিয়া। আৰু কিয় বা এনেকুৱা লাগি আছে, অহাকালি যদি গেপ আপো মাৰে মাৰ্কেটখন, গেপ আপো যদি মাৰে ন, তেনেহ'লে কি হ'ব মই আপোনাক দি দিওঁ, এনেকুৱা ৰঙা কেণ্ডেল এডাল বনাই দিব পাৰে। গেপ আপ চাই ছাপ'জ ইয়াৰ পৰা 100 পইণ্ট গেপ আপো যদি মাৰে ন, এনেকৈ ৰঙা কেণ্ডেল এডাল বনাই দিব পাৰে। গতিকে এই মাৰ্কেটত লংছ লৈ যোৱাটো দিগদাৰ। এইটো মানে এনেকুৱা ডাঙৰ ৰেড কেণ্ডেল, যেনেকুৱা এইটো ৰঙা কেণ্ডেল এডাল বনাইছে ন, এইটো এই গেপ আপ খুলিলে যে কালি মানে এবাৰ তললৈকে আহি যাব, সেইটো মানে নিশ্চিত বুলি নকওঁ, কাৰণ কোনোৱে ক'ব নোৱাৰে মাৰ্কেটত কি হয়। বাট যেনেকুৱা মাৰ্কেটত, কাৰণ ৰিকভাৰী ল'ব লাগিলে আজি 24,000ৰ ওপৰত যাব লগা আছিল। ঠিক আছে, এক্সপায়াৰী প্লে হৈছে, বাট এক্সপায়াৰী প্লে কোনো মানে মিনিঙে নাই যদি ইমান ডাঙৰ এটা মানে ছাপৰ্ট যদি ব্ৰেক কৰি দিছে এক্সপায়াৰী ডেট। বুলছ যে হওক, যিমান হ'লেও এইটো এটলিষ্ট 24,000ৰ ওপৰলৈকে লৈ যাব লাগিছিল। চ' নাই, গতিকে আল্টিমেটলি বুলছ এতিয়াও ট্ৰেপিঙতে আছে। আৰু যিহেতু এইটো এক্সপায়াৰী লাষ্ট উইক, গতিকে কি হ'ব, কালিৰ পৰাতো পজিশ্যন চেঞ্জ কৰিবই লাগিব। চ' কি হ'ব, যদি লংজো হয় ন, মাৰ্কেটত যদি 100 পইণ্টছৰ গেপ আপো মাৰে ন, চিৰিজ বদলাব হ'লেও এওঁলোকে মাৰ্কেটখন তললৈকে লৈ আহিব, মানে চেলিং আহিবই। চ' ভেৰি ইজি মানে ট্ৰেড এটা হৈ যায়। মই ইজি বুলি নকওঁ, ইটছ এ ভেৰি টাফ। মানে যোনে নুবুজে তেওঁলোকৰ কাৰণে বহুতে টাফ, কিন্তু যিহেতু আপোনালোক আমাৰ ইউটিউব ছাবস্ক্ৰাইবাৰ, গতিকে এটা শিক্ষা এটা দি দিওঁ যে গেপ আপ মাৰিলে কালি শ্বৰ্ট এটা কৰিব বুলি নকওঁ, মানে গেপ আপ যদি মাৰে তেনেহ'লে আমাৰ শ্বৰ্ট এটা কৰাৰ এটা প্ৰভিজন এটা থাকে, সেইটোত মানে ভাল মানে প্ৰফিট পাব পাৰি। অলপমান মানে যদি আপোনালোকে মাৰ্কেট ট্ৰেক কৰি থাকে, তেনেহ'লে এইবোৰ কিছুমান মানে অলপমান মাৰ্কেট যোনে ৰিডিং কৰিব ন, তেওঁলোকে বুজি পাব যে কিয় শ্বৰ্ট কৰিলে মানে প্ৰফিট পাব পাৰি। মই ৰিজনটো দিলোঁৱে, এক্সপায়াৰী লাষ্ট উইক যদি তেওঁলোকৰ কণ্ট্ৰেক্টছো আছে, ওপৰত পালেও এটলিষ্ট তেওঁলোকে চেল কৰিব, কাৰণ বুলছ ট্ৰেপ হৈ আছে। চ' ডেটছ। বাকী কি ক'ম, বাকী কালি এইটো যিটো এটা মানে এই 23,700 এইটো আহি যাব পাৰে, একো ক'ব নোৱাৰি। ইয়াৰ পৰা চাব গ'লে 200 পইণ্ট মাত্ৰ। চ' গেপ আপ মাৰিলেও মানে এনেকৈ মানে বুলছ এনেকৈ ট্ৰেপ আছে, তেওঁলোকে এটলিষ্ট এক্সিট মাৰিব আহিব, তাৰ কাৰণে অলপমান প্ৰিপেয়াৰ হৈ থাকিব। বাকী বেংক নিফটিটো মানে বেংক নিফটিত যিটো হ'ল, বেংক নিফটিত মানে কোনোৱে ক'ব নোৱাৰিলে, একচুৱেলি মই নিজে ধৰিব নোৱাৰিলোঁ। ইমানখিনি ডাঙৰ বুলিছ হোৱাৰ পিছত যে ফ'ল' আপ কেণ্ডেল ৰেড আহি গ'ল, তাৰপিছত ছেকেণ্ডে ৰেড, আজি গেপ ডাউনত ৰেড, এইটো গ্ৰীণ দেখা পাইছে জাষ্ট বিকজ এইটোৰ কাৰণে। মই এইটো কথা যোৱাকালিও কৈছিলোঁ যে যিটো কেণ্ডেল বনাইছে ৰেড কেণ্ডেল এইডাল যোৱাকালি, গতিকে আজি এইটো লেভেল টাচ কৰিবৰ কাৰণে আহিবই মাৰ্কেট। চ' টাচ কৰিব মানে এইটো যিটো গেপ হৈ গ'ল ন, এইবাৰ সেইটো ভিজিট কৰিব আহিব। চ' আজি যিটো ল' হয় ন, আৰু সেইদিনাৰ হাই, চ' এইটো চাব গ'লে এইটো আহি গৈছে। গতিকে হ'ব পাৰে কালি বেংক নিফটি ইয়াৰ পৰা অলপমান বুলিছ হ'ব পাৰে। ঠিক আছে, মাৰ্কেট ৰাতিপুৱা বোধহয় বুলিছ হ'ব পাৰে। বেংক নিফটিত এটলিষ্ট মই অলপমান লাগি আছে যে এটলিষ্ট মানে এটা মানে কি হয়, অলপমান ওপৰত আহিব লাগে। কাৰণ যিমানখিনি আজি লংছ আছিল বেংক নিফটিত বিশেষকৈ বেংক নিফটিত মানে তেওঁলোক অলৰেডি এক্সিট মাৰি দিছে, এনেকুৱা মোৰ লাগি আছে। কাৰণ বেংক নিফটি বোধহয় ইয়াৰ পৰা বেংক নিফটি নতুন আহিব পাৰে, কিন্তু নিফটিত কমপ্লিটলি বেলেগ। নিফটিৰ বস্তুটো কমপ্লিটলি মানে অপজিট হৈছে বেংক নিফটিতকৈ।
মানে বেংক নিফটিৰ ইমান বেয়া নিউজতো আজি যিহেতু বেছি তলত পৰা নাই, চ' তলত পৰা নাই মানে তলতটো পৰিছে, বাট আৰু তলত পৰিব পাৰিছিল। তো আজি ৰাতিপুৱাই বোধহয় তেওঁলোকে গোটেইখিনি পজিশ্যন একদম খালী কৰি দিছে। নিফটিৰ কথাটো কমপ্লিটলি বেলেগ আছিল। নিফটিত যে বুলছ ট্ৰেপ হৈ আছে সেইটো জানো। বেংক নিফটিত কি হৈছে, আজি বুলছৰ যিমান আছিল ন চব সিহঁতে এক্সিট মাৰি পেলাই খালী হৈ গৈছে, সেইটোৱে ডিফাৰেঞ্চ। অপশ্যন চেইন এনালাইচিছ, ফলিং মাৰ্কেটত মই এইকাৰণে বেছি এনালাইচিছ দিয়া নাই, কাৰণ এইবোৰৰ কোনো মিনিং নাথাকে। তথাপি এটা জনাই দিছোঁ, কল ৰাইটিং বাপৰে বাপ, হেভি ৰাইটিং হৈ গ'ল। আজি এইটো ছিৰিজটো খতমেই প্ৰায়। নেক্সট ছিৰিজ হ'ব গ'লে নেক্সট ছিৰিজতো কল ৰাইটিং হৈছে, বাট পুট ৰাইটিং হোৱাই নাই, না কোনো কাৰোৰে সেই নাই। চ' শ্বৰ্ট এণ্ড চিম্পুলহে ৰাখোঁ ভিডিঅ'টো। মাৰ্কেটখনত নিফটিৰ কাৰণে এটা অপৰচুনিটি আছে কালি। বেংক নিফটিত আপোনালোকে যিমান কম ট্ৰেড কৰে সিমানে ভাল হ'ব, কাৰণ বেংক নিফটি এতিয়া যিটো মানে বস্তু দেখিলোঁ, চ' বেংক নিফটি এটা ৰিট্ৰেচমেণ্ট দিব পাৰে, ঠিক নাই। কিন্তু নিফটিত চান্সটো কম। থেংক ইউ। সেইখিনিয়ে। আৰু এটা বস্তু, আমাৰ এটা ব্ৰকাৰ ফাৰ্মৰ লগত আমি অলৰেডি টাই আপ হৈছোঁ, গতিকে তাৰ এটা ভিডিঅ' আহিব। হোপফুলি আপোনালোকে অলপমান সহায় কৰে। থেংক ইউ।